নিখার রাজপথ, রাজপথত পুখুরী, পুখুরীত গাড়ি, দৃশ্য দেখিয়ে জানিছে ঘটনা কি? তিনিচুকীয়া রাজপথত সংঘটিত এক ভয়ঙ্কর পথ দুর্ঘটনার পিছর ছবি এয়া। রাজপথত পৌরসভায় খান্দি থাকা মরণ ফাণ্ডত পড়িল এইখন বাহন। তিনিচুকীয়ার জিএনপি পথৰ পৰা চিটবাড়ী পথৰ প্ৰৱেশ পথত কালভার্ট নির্মাণের বাবে খান্দি রখা এটা বৃহৎ দঘাটত সোমাই পড়িল এখন এক্সিভি 500। রাতির এন্ধারত মনিব নোৱাৰি গাঁতত বাহনখন সোমাই পড়ার ফলত আঘাতপ্রাপ্ত হয় বাহনখনৰ আরোহী কেইজন। এই ট্রিগারটো আজি যিটো আনফর্চুনেট এক্সিডেন্ট হয়েছে এইটো আমাৰ যিখিনি যিটো আমাৰ আন্ডাৰত কাম চলি আছিলে আমাৰ পৌরসভাৰ আন্ডাৰত, তো এইটো আমি কন্ট্রাক্টৰক ক্লিয়ার ইনস্ট্রাকশন দিয়া আছে যে যত কাম হয়েছে তাত প্রপার বেরিকেডিং উইথ সাইনেজ কামটো কৰিব লাগে। তো সেইমতে আমাৰ কন্ট্রাক্টৰো কৰিছিলে, তাৰ আমাৰ লগত এভিডেন্সও আছে, ফটোগ্রাফিক প্লাছ ভিডিওগ্রাফিক এভিডেন্সও আছে। আমাৰ ট্রাফিকৰ লগতো আমি মিলি পেলাই নো সাইনেজ আমি তাতে জিএনবি এন্ট্রেন্সত লগাইছিলোঁ, কালি পৰহিয়ে লগাইছিলোঁ। স্থানীয় ৰাইজে ততাতৈয়াকৈ বাহনখনৰ আৰোহীসকলক উদ্ধাৰ কৰি চিকিৎসাৰ বাবে প্ৰেৰণ কৰে। ইফালে এই দুৰ্ঘটনাৰ পিছতেই তিনিচুকীয়া পৌৰসভাৰ কাৰ্যবাহী বিষয়া মঞ্জিতলৈ উপস্থিত হৈ বুজ লয় পৰিস্থিতিৰ। উপাসনা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নিখাৰ ৰাজপথ, ৰাজপথত পুখুৰী, পুখুৰীত গাড়ী, দৃশ্য দেখিয়ে জানিছে ঘটনা কি? তিনিচুকীয়া রাজপথত সংঘটিত এক ভয়ঙ্কর পথ দুর্ঘটনার পিছর ছবি এয়া। রাজপথত পৌরসভায় খান্দি থাকা মরণ ফাণ্ডত পড়িল এইখন বাহন। তিনিচুকীয়ার জিএনপি পথৰ পৰা চিটবাড়ী পথৰ প্ৰৱেশ পথত কালভার্ট নির্মাণৰ বাবে খান্দি ৰখা এটা বৃহৎ দঘাটত সোমাই পড়িল এখন এক্সিভি 500। রাতির এন্ধারত মনিব নোৱাৰি গাঁতত বাহনখন সোমাই পড়ার ফলত আঘাতপ্রাপ্ত হয় বাহনখনৰ আরোহী কেইজন। এই ট্রিগারটো আজি যিটো আনফর্চুনেট এক্সিডেন্ট হয়েছে এইটো আমাৰ যিখিনি যিটো আমাৰ আন্ডাৰত কাম চলি আছিলে আমাৰ পৌৰসভাৰ আন্ডাৰত, তো এইটো আমি কন্ট্ৰেক্টৰক ক্লিয়াৰ ইনষ্ট্ৰাকশ্যন দিয়া আছে যে য'ত কাম হৈছে তাত প্ৰপাৰ বেৰিকেডিং উইথ চাইনিজ কামটো কৰিব লাগে। তো সেইমতে আমাৰ কন্ট্ৰেক্টৰো কৰিছিলে, তাৰ আমাৰ লগত এভিডেন্সো আছে, ফটোগ্ৰাফিক প্লাছ ভিডিঅ'গ্ৰাফিক এভিডেন্সো আছে। আমাৰ ট্ৰাফিকৰ লগতো আমি মিলি পেলাই নো চাইনিজ আমি তাতে জিএনবি এন্ট্ৰেন্সত লগাইছিলোঁ, কালি পৰহিয়ে লগাইছিলোঁ। স্থানীয় ৰাইজে ততাতৈয়াকৈ বাহনখনৰ আৰোহীসকলক উদ্ধাৰ কৰি চিকিৎসাৰ বাবে প্ৰেৰণ কৰে। ইফালে এই দুৰ্ঘটনাৰ পিছতেই তিনিচুকীয়া পৌৰসভাৰ কাৰ্যবাহী বিষয়া মঞ্জিতলৈ উপস্থিত হৈ বুজ লয় পৰিস্থিতিৰ। উপাসনা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।